নগাঁওৰ শিক্ষানুষ্ঠানতো কৰোণাৰ আতংক। নগাঁওৰ ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ অধ্যক্ষসহ চাৰি ছাত্ৰৰ দেহত পোৱা গৈছে কভিড-19ৰ অৱস্থিতি। ব্যক্তিগত শিক্ষানুষ্ঠানখনৰ অধ্যক্ষ দিলীপ বৰা আক্ৰান্ত হৈছে কভিডত, লগতে চাৰিজন ছাত্ৰ আক্ৰান্ত হৈছে কভিডত। ব্যক্তিগত শিক্ষানুষ্ঠানখনৰ অধ্যক্ষ আৰু ছাত্ৰৰ দেহত কভিড-19ৰ অৱস্থিতি ধৰা পৰাত চিন্তিত হৈ পৰিছে অভিভাৱকসকলো। নগাঁও জিলা স্বাস্থ্য বিভাগৰ তৰফৰ পৰা পোৱা গৈছে এই তথ্য। কভিড-19ত আক্ৰান্ত ছাত্ৰকেইজন আছিল শিক্ষানুষ্ঠানখনৰ ছাত্ৰাবাসত। নগাঁৱৰ ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ত কৰোণাৰ আতংক। কনিষ্ঠ মহাবিদ্যালয়খনৰ অধ্যক্ষ দিলীপ বৰাসহ চাৰিজন ছাত্ৰ আক্ৰান্ত কৰোণাত। মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰ ডি অটোজন হোণ্ডা ডিলাৰ। আৰ ডি মটৰ্ছৰ অন্য এক সংযোজন আৰ ডি অটোজন হোণ্ডা ডিলাৰত আপুনি একেলগে পাব চেলছ, চাৰ্ভিচ, স্পেয়াৰ, ইঞ্চুৰেঞ্চৰ বিশেষ সুবিধা। তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা। অকল সিমানেই নহয়, শাৰদীয় পূজা উপলক্ষে অক্টোবৰ মাহত আপুনি বাইক বা স্কুটি ক্ৰয় কৰিলে পাব আকৰ্ষণীয় পুৰস্কাৰ। ইয়াৰ উপৰি চাৰ্ভিচিঙত ডিচেম্বৰ মাহলৈকে আছে 100% ৰেহাই, 5% স্পেয়াৰ পাৰ্টছত ৰেহাইৰ ব্যৱস্থা। গতিকে পলম কিয় কৰিছে? আজিয়ে যাওক আৰ ডি অটোজন হোণ্ডা ডিলাৰলৈ আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ দুচকীয়া বাহন। আমাৰ ঠিকনা ডিমৰুগুৰি নিয়েৰ কালী মন্দিৰ। আমাৰ যোগাযোগ নম্বৰ 6001998531, 9613061979, 9864074219, ইমেইল আইডি mail.rdautojon@gmail.com।